क्या हुआ? एक दिन कोई भी मान ले तुम्हें नहीं हुआ একো নকৰা আৰু কিমান দিনৰ কাৰণে পেকিং হৈছে বিয়াৰ পাছত প্ৰথমবাৰ যাবা ন এনেকে তো গাইজ হৈ গ'ল পেকিং কৰিলোঁ আৰু এইফালে এইটো এটা বেগটো মোৰতো এইটো সদায় লাগিবই মানে এইটোত চব বস্তু থাকে ন মোৰ ষ্টেণ্ডাল লৈ লৈছোঁ এইফালে কেইটামান গিফ্ট আছে তাৰপৰা এইটো এইটো মেইন বেগ ইয়াত চব আছে আৰু মানে ইমানেই বেয়া লাগিছে ন মই মানে কি ক'ম এতিয়া মোৰ মানে শব্দ নাই একো ক'বৰ কাৰণে ইমান বেছি বেয়া লাগিছে প্ৰথমবাৰ যাম ন অতি মোৰ চকু পানী আহি গৈছিলে তো এয়া হৈ গ'ল হেল্ল' হেপী জাৰ্ণি নহয় এইটো হৈছে ফকটীয়া জাৰ্ণি কিমান বেয়া লাগিছে মই এইটো ভাবি পোৱা নাই কালি মই যাওঁ দেখাই দিয়া অঁ এইয়া ঠিক হ'লে ধুনীয়াকৈ দেখাব এইবোৰ হাইলাইট কৰিছে মোৰ কৰিলোঁ আজি অলপকে মানে মই এইটো বুজাব পৰা নাই যে মোক যে তুমি যে এৰি থৈ যায় আহিবা এডোখৰত কেনেকুৱা লাগিব তুমি যে মোক এৰি থৈ যায় আহিবা এডোখৰত কেনেকুৱা লাগিব মই নোৱাৰিছো আজি তই বেছি ফিলিং নাই আছো মোৰ জানো তুমি আঁতৰি আছা এইটো কথাটো মানে তুমি আঁতৰিছা কেলে মানে ক'ত ফচি গ'ল মানে তুমি আঁতৰিছা কেলে যিমান তুমি ভাব মানে তুমি ক'বলৈ মই ইমচনেল হৈ যাম বুলি ভাবি পিনে তুমি কোৱা নাই কিন্তু মই তুমি পাৰ্লাৰত কান্দি দিছিলোঁ মানে মই চকু মানে আহি আছে দ্বিতীয়কৈ চাই আহিছে মানে চকু মানে ওলাই আহিছে চক আপুনি যোগগৈ আৰু আপুনি যাওঁ বুলি কৈ দিয়ক আৰু বৰ যোগ আৰু আহিছে নাপায় লগত এনেকৈ বুলি কৈছে নিতুৱে তো মই এতিয়া কি হ'ব নাজানো আৰু কাইলৈ ৰাতিপুৱা যি হয় হ'ব আৰু মই মানে যাবতো লাগিবই মই কাৰণ কথা দি দিলোঁ যাম বুলি তো সেইটো কাৰণে যাব লাগিবই চাওঁ কি হয় হাই গাইজ গুড মৰ্ণিং মই মৰ্ণিং উঠিলোঁ প্ৰায় 6:15 থাকোঁতে উঠিলোঁ উঠি মেলি চাহ তাহ খালোঁ খাই মেলি গা পা ধুই মেলি ধুনীয়াকৈ এতিয়া ওলাইছোঁ আৰু আপোনালোকে গম পাইছে যে মই এফালে যাম আৰু যিহেতু মিষ্টৰক এৰি যাম তাৰ দুখটো ক'বই নালাগে বহুত বেছি বেয়া লাগিছে মানে বহুত আৰু এতিয়া মিষ্টৰক মই কৈছোঁ তোমাৰে মোৰে কাপোৰ চেম চেম হ'ল তো এতিয়া ওলাই লওঁ আৰু উপায়টো নাই যাম ক'লোঁ যেতিয়া যাবতো লাগিবই মিষ্টৰক এৰি হ'লেও যাব লাগিব কাৰণ কিছুমান কথাও থাকে ন এবাৰ যাম বুলি কোৱাৰ পাছত আকৌ সময় মূৰতটো মই নাযাওঁ ক'ব নোৱাৰোঁ তো সেইটো কাৰণে আৰু কি কৰিব মই এতিয়া মিষ্টাৰ নগ'লেও যাব লাগিব উপায় নাই কথা দি দিলোঁ মানে আৰু জুবানটো জুবান ন তো এতিয়া ঠিক আছে ওলাই মেলি লওঁ কাণফুলিযোৰ পিন্ধিবলৈ আছে পিন্ধিলোঁ তাৰপিছত আপোনালোক ৱেলকাম জনাইছোঁ চাই যাব ভিডিঅ'টো হে গাইজ ৱেলকামটো জনাই দিছোঁ মিষ্টাৰ লগত থাকোঁতে দেই হাই গাইজ আসসালামু আলাইকুম নমস্কাৰ ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলত বহুত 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 স্বাগতম জনাইছোঁ অকল লাহে লাহে চলোঁ আশা কৰোঁ আপোনালোক সকলো বহুত বেছি ভাল আছে আৰু মোৰো ভালে আপোনালোকৰ দুৱাত কিন্তু মোৰ ইমান ভাল নহয় মানে মনটো বেয়া কাৰণ মিষ্টাৰ নাযায় ন সেইটো কাৰণে মনটো বহুত বেছি বেয়া লাগি আছে মোৰ বহুত মানে মই বুজাবলৈ মানে মোৰ একো শব্দই নাই মানে তাত মানে মই গম পাইছোঁ ফিলিংছটো মানে মোৰ কেনেকুৱা লাগিছে মাত্ৰ এনেকুৱা লাগিছে যে এতিয়া মই নগ'লে নহ'ব মানে সেইটো কাৰণে মই যাওঁ আৰু
ঠিক আছে, ভিডিওটো আৰম্ভ কৰি দিলো, চাই যাব শেষলৈকে। যদি নতুন কোনোবা হ'লে নে প্লিজ লাইক শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো বলো আমি ভিডিঅ'টো ষ্টাৰ্ট কৰো। তুমি কিবা এটা কৈ দিয়া, কেইবা দিনো নেদেখিব নহয়। হেপী জাৰ্ণি মানে তোমাৰ অবিহনে জাৰ্ণি একো ভাল নহয়, হেপী নহয় মানে, সেইটো জাষ্ট আৰু নৰ্মেল এনেকুৱা হ'ব, কিন্তু হেপী নহয় আৰু। হেপী মানে কিনো আৰু, তেনেকুৱা হেপী নহয় মানে, যিটো তুমি গ'লে মানে সেইটো হেপী হয় ন, সেইটো হেপী নহয়। এতিয়া আমি আহি পাই গ'লোঁ শিৱসাগৰ ষ্টেচন, আৰু বহুত মানুহ ভিৰ হৈ আছে, মানে বহুত আছে মানুহ, কিন্তু ট্ৰেইন এতিয়ালৈকে আহি পোৱাহি নাই, আহি পাবহি। মানে ট্ৰেইনখনৰ কেকাই ফোন কৰি কৈছে ট্ৰেইনখন আমাৰ ফালে পাৰ হৈ গ'লে মনটো যে ইমানেই বেছি বেয়া লাগিছে ন, এইফালে এয়া মিষ্টাৰে মানে মোৰ ওচৰৰ পৰা আঁতৰিজনৰ মিষ্টাৰ মানে মিষ্টাৰে কৈছে মোৰ এতিয়াহে বেছি মনটো বেয়া লাগিছে, মানে মই নোৱাৰিছোঁ এতিয়া, মানে চকু জ্বল জ্বলে। আৰু মোক কৈছে তই মোৰ ফালে মোৰ চকুলৈ তই কিয় চোৱা নাই, তো মই ক'লোঁ নহয় মই তোমাৰ চকুলৈ চালে মোৰ বেয়া লাগিব, সেইকাৰণে চোৱা, মানে বহুত দুখ লাগিছে। মই কেনেকৈ সেই টাইমত মাইহঁতো আছে নহয় কেনেকৈ কান্দি দিম এতিয়া, সেইবোৰ এতিয়া গুচি আহিলোঁ, মানে ফাইনেলি আহি গ'লোঁ। বহুত দুখ লাগিছে, একদম মানে বুজাব নোৱাৰা দুখ আৰু, মানে মনটো কেনেকুৱা লাগিছে কেনেকৈ বুজাম। এইডোখৰ ভিডিঅ' মিষ্টাৰে মোক দিছে গম পাইনে, চাওকচোন। মই মানে যিমানডোখৰলৈকে মিষ্টাৰক দেখিম ন, সিমানডোখৰলৈকে চাই চাই গৈ আছোঁ, যেতিয়া মই আহিছোঁ মানে তাৰপৰা ওলাই পিনি, তেতিয়া মই চাই চাই আহিছোঁ যিমানডোখৰলৈকে দেখোঁ, কিন্তু সম্ভৱটো নহয় ন ইমান দূৰলৈকে, যে মইতো ফাই অলৰেডি মানে মইতো গুচিয়ে আহিলোঁ ন, এতিয়া মিষ্টাৰে তাৰপিছত মোক ফোন কৰিছে, ফোন কৰি মই যেতিয়া ভইচ অভাৰ কৰিছোঁ মোৰ এতিয়া চকু পানী আহি আছে, মানে কাৰণ কেলৈ মোৰ সেই ফিলটো মনত পৰি গৈছে। এইফালে আমি পালোঁহি এতিয়া মৰিয়নি, আৰু মৰিয়নি ষ্টেচনত এটাই ভাল লাগে ৰখালে, এই পুৰিটো খাবৰ কাৰণে বহুত বেছি টেষ্ট হয় এই পুৰিটো। এইফালে আমি লৈ ল'লোঁ পুৰি, আৰু মোৰ মানে মানুহজনলৈ মনত পৰিছে, হাজবেণ্ডলৈ, মিষ্টাৰে মোক সোধে হা ইয়াত পুৰি খাবি নি, তই পুৰি খাবি নি এনেকৈ বুলি খাইছোঁ মৰিয়নিত পুৰি, কাৰণে বহুত ভোক লাগিছে মোক, কিবা এটা খাই লওঁ, মায়ে লৈ আহিছে পুৰি, কিন্তু তাৰপিছত হ'লেও মানে অকণমান ভোক লাগিছে, আৰু মৰিয়নিত পুৰি বুলি যেতিয়া খাই ভাল লাগে, আৰু আমি ট্ৰেইনত আহিলে মানে মৰিয়নিত খাব ৰখি গৈছে, সেইটো কাৰণে যে নাই খাই লওঁ, ভিডিঅ' কৰা হয় নে ধৰক, আৰু ইমান সেই চাউণ্ডো আহি আছে ন, ভিডিঅ' কৰিব পৰা হোৱা নাই, মই সেই তাত বহি আছিলোঁ, তো এইটো খাই লওঁ, তাৰপিছত আমি এতিয়া ইয়াতে খালোঁ পুৰি, আৰু অলপ চাফাই আছিলে বাৰু, যদিও মানে মানুহ বহুত বেছি আছে দবাটোত, চব মানে দবাই আছে, তো সেইটো কাৰণে বহুত মানুহ মানে, এতিয়া আমি মৰিয়নিৰ পৰা গৈছোঁ, তাত চাগে তিনিটা চাৰিটালৈকে পাই যাম, কিমান দেৰি হৈছে নাজানো, ট্ৰেইনৰ কথা লেট হৈ যাব পাৰে, তো ঠিক আছে বাৰু, চাই থাকিব ব্লগটো, যদি ভিডিঅ'টো ভাল লাগে তেন্তে বুলি চাই যাম, ভিডিঅ'টো ভাল লাগে নহয় চেনেলটো ছাবস্ক্ৰাইব কৰক, নহ'লে ছাবস্ক্ৰাইব কৰি দিব, মই সেই চিটোত গৈ থাকোঁ যে মই ইমান কি এডোখৰ ভাল লাগিছে, আৰু এটা কথা কি গম পাইনে, মৰিয়নিত যে মই এতিয়া খাইছোঁ ন, মই মিষ্টাৰলৈ যে মোৰ ইমানেই মনত পৰিছে, মানে মানে কি এদিনো মানে এনেকুৱা হোৱাই নাই য'ত নেকি মই ধৰক মিষ্টাৰ লগত নাই, আপুনি মানে যেতিয়া গৈছে ন মোক এৰি পিনি, তেতিয়া বহুত বেছি বেয়া লাগিছিলে একদম, মানে চব মানে ওলাই গৈছে যেতিয়া, তাৰপৰা ফোনটো কৰি কথা পাতিছে ন, এনেকুৱা মানে কোনো দিন হোৱা নাই, মই মানে অকণমানো মানে ইমান হেপ্পী নহয়, মানে এতিয়া আহিছোঁ যে মোৰ ইমান হেপ্পী হোৱাই নাই এতিয়ালৈকে, আৰু মানে নাজানো, কিন্তু সেইটো কমি মানে বহুতো নহ'ব, কোনো ফুল কৰিব নোৱাৰিব, তো এতিয়া গৈ থাকোঁচোন বাৰু, বেয়াও লাগি আছে, আৰু মেছেজ কৰি কথা পাতি আছোঁ, এনেকৈও মেছেজ কৰিব লাগিব আনকালে, কিন্তু আজি যেনেকৈ মেছেজ কৰিছিলোঁ আগৰ তেনেকুৱা দিনবোৰলৈ মনত পৰিছে, মানে সেইবোৰে আৰু, বহুত বেয়া লাগি গৈ আছে, চাই থাকিবচোন ব্লগটো। মই চাহ লৈ আহিছিলোঁ, ৰঙা চাহ ধুনীয়াকৈ আদা দি মেলি বনাই আনিছিলোঁ, এতিয়া চাহ খাবলৈ লৈছোঁ, আমি এইখিনি কোনখিনি পাইছোঁ গম নাপাওঁ, কিন্তু চাহৰ মানে বহুত বেছি মন গৈছে চাহ খাবলৈ, তো চাহকণ খাই লওঁ, আৰু লগত লৈ আহিছোঁ ভুজিয়া, এইফালে আমাৰ লগত আৰু মানুহ আছে ন, মানে সেই চিটটোত মানে কেইবাটাও মানুহ আছে ন, তেওঁলোককো দিছোঁ খাবলৈ, কিন্তু কাপ কম পৰি গৈছে, তেনেকৈ আমি এতিয়া মিলাই পিনি খাই দিওঁ, কাৰণ চবেই খালে এনেকৈ ভালো লাগে।
জানো এটা আমাৰ এখন ষ্টাৰ্ট ডেবৰ আমি যাম বহুত ৰখিলোঁ 20 মিনিটমান ৰখিলোঁ চাগে এখনতে আমনি লাগিলে আৰু মোবাইল চাৰ্জো কমি আহিছে আমনি সোমালে কিমান মোবাইল দিম মিষ্টাৰৰ কথা পাতিলোঁ আৰু কথা চথা পাতি গ'লে অকণ মনটো ভালেই লাগে মাত্ৰা হৈ থাকিলে কিন্তু ফোনটো থৈ দিয়াৰ পিছত আকৌ বেয়া লাগে কি ক'ব উপায় নাই এনেকুৱা এটা ডিচিশ্যন মানে পটকে লৈ ল'বলগীয়া হ'ল আৰু বেলেগটো একো অপশ্যনেই নাছিলে মোৰ যাতে কি কৰিম ন এতিয়া আমাৰ এখন অকণমান শ্ল'কে এৰিছে আৰু ইয়াতে মোৰ ভইচটো অহা নাই সেইবাবে মই ভইচ অভাৰ কৰিবলগীয়া হৈছে এই বাহঁতক দেখিছে যে এই বাহঁত আমাৰ লগত শিৱসাগৰ ষ্টেচনৰ পৰাই আহিছে তেওঁলোকৰ লগত যিকেইজন মানুহ উঠাব আহিছিলে তেওঁলোকে ক'লে যে আমি মানে চাপৰমুখ যাম বুলি গম পালে তো আমাৰ লগতে সেইকাৰণে পঠাই দিলে বা অকলে আছিলে আৰু মই যেতিয়া ভিডিঅ' কৰিছোঁ ন বাহঁত মোৰ ভিউৱাৰ্ছ হয় মানে মই যেতিয়া ভিডিঅ' কৰিছোঁ বায়ে মোক কৈছে তোমাৰ ভিডিঅ' মানে চাইছোঁ আমি ৰেচিপি ভিডিঅ' দিছা নি বাৰু তুমি নে ক'লে মই বোলো মই দিওঁ ৰেচিপি ভিডিঅ' দিছোঁ ব্লগো দিওঁ সেইকাৰণে তোমাক ক'ৰবাত দেখা দেখা নিচিনা লাগি আছে মই চাই আছোঁ ক'ত দেখিছোঁ ক'ত যেতিয়া মনত পৰি গ'ল তুমি ভিডিঅ' কৰা দেখি পিনি ভাল লাগে ন এনেকে ট্ৰেইনতো যদি মোৰ ভিউৱাৰ্স পাওঁ কিমান মনটো ভাল লাগে বাগৰাকী মোৰ ভিউৱাৰ্ছ হয় ভিডিঅ' চাই বোলে অথনি কৈছোঁ ন আপোনালোকক এতিয়া তেওঁলোকক কোনোবা নিবলৈ আহিব সেইকাৰণে ইয়াতে ৰখিছে তেওঁলোক ৰখিব অকণ তেওঁলোক ইয়াৰে হয় অৰিজিনেলি তো এতিয়া আমি গৈ থাকোঁচোন বাৰু সোনকালে যাব লাগিব আবা আছে বহুত মানে বেগিয়ে চেগি আছে কিবা লাগিছে মায়ে বোলে আছে মায়ে আহি আছে বেগত অৱস্থা নাইকিয়া হৈ আহিছোঁ হ'ব ৰ'ব দেই তো এতিয়া গৈ লওঁ ৰ'ব আমি নামিলোঁ আৰু নমাৰ পাছত এতিয়া আমি ৰিক্সা ল'লোঁ তো ৰিক্সাত আমি যাম বেছি দূৰ নহয় 2 কিলোমিটাৰমান হ'ব তো এতিয়া গৈ মেলি লওঁ তাৰপিছত একেবাৰে আপোনালোকক তাত গৈ লগ পাম কাৰণ বহুত বেছি ভাগৰ লাগিছে কিবা লাগিছে মানে তাতে গৰমো হে গাইজ আহি পালোহি আৰু আহি পোৱাৰ পাছত অলপমান ৰেষ্ট ল'লোঁ ৰেষ্ট লৈ পিনি মানে ফ্ৰেছ হ'লোঁ ফ্ৰেছ হৈ পিনি ৰেষ্ট ল'লোঁ তাৰপিছত অলপ টাইম বহি আছিলোঁ ভাত পানী খাই বুলি মানে ভাত পানী খালোঁ চাহ খালোঁ তাৰপিছত ভাত পানী খালোঁ মানে এতিয়া মোৰ এনেকুৱা লাগি আছে গম পাইনে মোৰ ফিলিংছ আছে এতিয়া যে মিষ্টাৰ আহিব তো মোক মাতিব ন তেনেকুৱা নিচিনা লাগিছে ন মই দেখি পাম মানে এনেকুৱা নিচিনা লাগিছে মানে মানে এনেকুৱা এনেকুৱা এটা দিন যোৱা নাই য'ত নেকি মোৰ মিষ্টাৰক মানে এৰি পিনি ক'ৰবাত আছে বা মিষ্টাৰে মোক এৰি পিনি ক'ৰবাত আছে আমি ৰেগুলাৰ একেলগে অহা যোৱা কৰোঁ একেলগে ঘৰলৈ যাওঁ একেলগে খাওঁ একেলগে থাকোঁ একেলগে মোৰ আমাৰ ঘৰত থাকোঁগৈ মানে এভৰিথিং মানে এতিয়া মোৰ মানে ইমানেই মনটো বেয়া লাগিছে নে ইমানেই বেয়া লাগিছে মনটো লাগিছে মোক কিয় মানে মই আহিলোঁ ন কিয় আহিলোঁ মানে এনেকুৱা নিচিনা লাগিছে মানে আহিটো ইয়াত মোৰ ভাল লাগিছে সেইটো ক'ব যোৱা নাই কিন্তু হ'লেও মানে কিবা এটা কমি থাকে ন তেনেকুৱা কিবা কমি মেহচুচ এটা যে হৈছে মোৰো সেইটো হৈ আছে মানে একদমেই মোৰ মানে ভাল লগা নাই এনেকুৱা নহয় যে ওচৰত আছোঁ মানে ওচৰৰ জেগাটো নহয় যে বহুত দূৰত আছোঁহি ন তো ইমান দূৰত থকাৰ পিছত এনেকুৱা লাগিছে যে মই মানে এনেকুৱা লাগিছে যে মই মানে কিয় এৰি আহিলোঁ মই কিয় এৰি আহিলোঁ মোৰ এনেকুৱা নিচিনা ফিল হৈছে মানে মই বুজাব নোৱাৰা মানে মোৰ এটা ফিলিং হয় মই যে ট্ৰেইনত যে আহি আছোঁ মোৰ বহুত দূৰলৈকে মানে সেই ফিলিংটো মানে মই আঁতৰাবই নোৱাৰিলোঁ মানে বহুত দূৰলৈকে তাৰপিছত নিজে নিজে অকণমান ভাবিলোঁ যে নহয় মই এনেকৈ থাকিলে কেনেকৈ হ'ব মানে এনেকৈ থাকিলে মই কেনেকৈ হ'ব অকণমানটো ফুৰ মানে ভাল হ'ব লাগিব ন মইতো এফালে গৈ আছোঁ বেলেগ এটা জেগাত গৈ আছোঁ তো
এনেকৈ থাকি মইতো ফাইনেলি আহিয়ে গ'লো ন, মানে মই নিজক নিজে অকণ মানে প্ৰেক্টিকেলি হ'ব বিচাৰিছোঁ, নিজক নিজে মানে অকণ ৰিয়েলাইজ হ'বলৈ বিচাৰিছোঁ যে মইতো আহি গ'লো, অহাৰ পিছত মই আকৌ এনেকৈ ভাবি থাকিলে কেনেকৈ হ'ব, তো মইতো আগে ভাবিব লাগিছিলে ন সেইবুলি ভাবিছোঁ। কিন্তু সঁচাকৈ দেই, কিছুমান যে হাজবেণ্ড ৱাইফবোৰ যে বহুত লং ডিষ্টেঞ্চ থাকে, মানে বহুত দূৰত থাকে, ওচৰতো ন মই বাৰু আহিছোঁ, মই দুদিনৰ কাৰণে আহিছোঁ, অকল যামেই বাৰু, কিন্তু কিছুমান যে একদম আপোনাৰ মানে বহুত দূৰত থাকে যে তেনে তেওঁলোকৰ মানে কেনেকুৱা ফিলিং হ'ব লাগিব, মানে মানে কিছুমানৰ মজবুৰিও ন থাকিব লাগিব, কামৰ সূত্ৰে যাবই লাগিব, তো কিছুমান তেনেকুৱা আৰু, সেইবোৰ কিছুমান মজবুৰিয়ে ক'ব লাগিব। বোলক ভিডিঅ'টো এণ্ডিং কৰোঁ এইখিনিতে, কাৰণ ইয়াতকৈ আৰু দীঘল নকৰোঁ, ভিতৰত গৈ পিনি এণ্ডিং কৰিম বোলক। নাই এফালে ওলাই গ'ল বজাৰ, ইয়াতে ওচৰতে বহে, তো এতিয়া আমি সব বহিছোঁ, অকণমান টিকলাকেইটাৰ লগত অকণমান টাইম আৰু টাইমটো স্পেণ্ড কৰিলোঁ, তাৰপৰা সিহঁতক মানে নেক্সট ব্লগত আকৌ দেখাম এনেও, অকণমান দেখাই এতিয়া শুই আছে, এতিয়া পুৰা শুই আছে এফালে, তো ভাবিছোঁ ভিডিঅ'টো এইখিনিতে আজিলৈ শেষ কৰি দিওঁ বুলি, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই ভাল পালে, যদি ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, তো অহাকালি লগ পাম এটা নতুন ব্লগত, চাই থাকিব ভাল জাষ্ট ব্লগছ, বাই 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 বাই।